মুখ্য অতিথি মহোদয়ৰ ভাষণৰ পিছতে এয়া আৰম্ভ কৰা হৈছে প্ৰতিযোগিতামূলক কুইজ। আজিৰ পেৰেড কমাণ্ডাৰ হিচাপে আছে মণ্ডলাকাৰ চিজন কমাণ্ড বেটেলিয়নৰ এডিটেণ্ট। বঢ়িয়া বঢ়িয়া আজি পেৰেডৰ ছেকেণ্ড ইন কমাণ্ড জগত নাৰায়ণ সিং, ইঞ্চপেক্টৰ জগত নাৰায়ণ সিং। এয়া কুচকাৱাজত অংশগ্ৰহণ কৰি পোনপ্ৰথমে আহিছে প্লেটুন কমাণ্ডাৰ এভিয়ন টাই গোলাপ চন্দ্ৰ বৰুৱাৰ নেতৃত্বত ৰাজ্যিক অগ্নি বিভাগক মানে। ইয়াৰ পিছতে এ বি এছ আই আব্দুল লতিফৰ নেতৃত্বত ডিষ্ট্ৰিক্ট এডুকেটেড ফৰ্চ কামৰূপ। ইয়াৰ পিছতে আছে এ বি এছ আই মণিকুমাৰ দাসৰ নেতৃত্বত